মাই ডিয়াৰ ফ্ৰেণ্ডছ ভিউৱাৰ্ছ এণ্ড গাৰ্জিয়ান, এই ভিডিঅ'টোতে মই বিশেষ এটি জাননী লৈ আহিছোঁ। এই জাননী অৰ্থাৎ নোটিচখন জাৰি কৰিছে অসম সৰ্বশিক্ষা অভিযান মিছনৰ ফালৰ পৰা। মই নোটিচখন পঢ়ি দিছোঁ। নোটিচখন চাৰ পৰা হৈছে 6 ছেপ্টেম্বৰত। ইয়াৰ বিষয়বস্তুটো হৈছে ৰিগাৰ্ডিং অপেনিং অফ বেংক একাউণ্ট অফ ষ্টুডেণ্টছ। ছাৰ, উইথ ৰেফাৰেঞ্চ টু দি এবভ ছাবজেক্ট লেটাৰ এণ্ড মডেলিটি আণ্ডাৰ ৰেফাৰেঞ্চ, দিছ ইজ টু ইনফৰ্ম ইউ ডেট বেংক একাউণ্ট ইজ টু বি অপেন ফৰ ষ্টুডেণ্ট ফ্ৰম ক্লাছ 1 to 10th অফ অল কেটাগৰি অফ স্কুল, ইনক্লুডিং ষ্টুডেণ্টছ অফ স্পেচিয়েল ট্ৰেইনিং ৰেচিডেঞ্চিয়েল স্কুলছ, KGBVS মডেল স্কুল এটচেট্ৰা। এই নোটিচখনত কি কোৱা হৈছে যে প্ৰধান শিক্ষক বা অধ্যক্ষসকলক কোৱা হৈছে যে তেখেতসকলৰ স্কুলৰ অধ্যয়নৰত প্ৰথম শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈকে অধ্যয়নৰত সকলো ছাত্ৰ ছাত্ৰীৰ বেংক একাউণ্ট খুলিবলৈ কোৱা হৈছে। এই বেংক একাউণ্টখন খুলিবৰ কাৰণে কিছুমান মডেলিটিছ দিয়া হৈছে। মডেলিটিছখিনি ইয়াতে দিয়া আছে। হু কেন অপেন, কোনে খুলিব পাৰিব এই সন্দৰ্ভত, অপেনিং একাউণ্ট তাৰ নেচাৰ কেনেদৰে হ'ব, বা ক'ত একাউণ্ট খুলিব লাগিব। ইয়াত স্পেচিফিকলি কোৱা হৈছে যে প্ৰিফাৰেবলি নিয়াৰেষ্ট একচেচেবল ব্ৰাঞ্চ অফ এনি নেশ্যনেল এণ্ড চিডিউলছ কমাৰ্চিয়েল বেংক উইথ কোৰ বেংকিং ফেচিলিটি টু অপেন একাউণ্ট অফ দি ষ্টুডেণ্ট অফ দি স্কুল। অৰ্থাৎ নিয়াৰেষ্ট যিখন বেংক আছে, কমাৰ্চিয়েল বেংক, সেইখন নেশ্যনেল বেংকে হওক বা প্ৰাইভেট বেংকে হওক, কিন্তু কোৰ বেংকিং ফেচিলিটি থাকিব লাগিব বেংকখনত, তেনেকুৱা বেংকত একাউণ্ট খুলিব লাগিব। গতিকে এই নোটিচখনৰ ওপৰত ভিত্তি কৰি মই গাৰ্জিয়ানসকলক ক'ব খুজিছোঁ যে কেনেকৈ তেখেতসকলে SBI বেংকত কোনো অসুবিধা নোহোৱাকৈ অতি সহজে ছেভিংছ বেংক একাউণ্ট খুলিব পাৰিব। SBI বেংকত মাইনৰসকলৰ কাৰণে 2 ধৰণৰ একাউণ্টৰ ব্যৱস্থা আছে। এটা হ'ল পেহলা কদম, আনটো হ'ল পেহলি উদ্যান। পেহলা কদম 18 বছৰৰ তলৰ অৰ্থাৎ 0 পৰা 18 বছৰ বয়সলৈকে ল'ৰা ছোৱালীৰ ছেভিংছ বেংক একাউণ্টৰ অপেনিঙৰ ফেচিলিটি ষ্টেট বেংকত আছে, আৰু ইয়াত দেউতাক মাকে জইণ্টলি অপাৰেট কৰিব পাৰে। কিন্তু পেহলি উদ্যানৰ কেটাগৰী যদি বেংক একাউণ্ট খুলিব বিচাৰে, তেনেহ'লে 10 বছৰৰ উৰ্ধৰ 18 বছৰৰ তলৰ ল'ৰা ছোৱালীৰ একাউণ্ট খুলিব পাৰিব। পেহলি উদ্যান কেটাগৰীৰ ছেভিংছ একাউণ্টত মাইনৰে ইণ্ডিপেণ্ডেণ্টলি নিজৰ একাউণ্টটো অপাৰেট কৰিব পাৰিব। এই 2টা কেটাগৰীৰ বেংক একাউণ্টৰ ফিচাৰ্ছ কি, বিশেষত্ব কি? 2টা কেটাগৰীৰ বেংক একাউণ্ট হ'ব 0 বেলেঞ্চ, নেট ট্ৰেন্সফাৰ দি একাউণ্ট এনি ব্ৰাঞ্চ, যেতিয়া প্ৰয়োজন হ'ব যিকোনো ব্ৰাঞ্চলৈ একাউণ্ট ট্ৰেন্সফাৰ কৰিব পাৰিব। অটো ATM উইথ ₹5,000 উইথড্ৰয়েল লিমিট, 5,000 টকালৈকে উইথড্ৰয়েল কৰিব পৰাকৈ ATM দিব আৰু ফটোযুক্ত ATM থাকিব। ইঞ্চুৰেঞ্চ কভাৰ, এই একাউণ্টৰ এগেইনষ্টত পেৰেণ্টৰ নামত ইঞ্চুৰেঞ্চ কভাৰেজ থাকিব। আৰু এটি ফেচিলিটি হ'ল চেকবুক ফেচিলিটি থাকিব, আৰু সেয়া সম্পূৰ্ণ ফ্ৰী অফ কষ্ট থাকিব। এতিয়া প্ৰশ্ন হ'ল, এই একাউণ্ট খুলিব কেনেদৰে, কি কি ডকুমেণ্ট লাগিব? অতি চিম্পল, আপোনালোকে SBI শাখালৈ যাওক, আৰু যাওঁতে এই ডকুমেণ্টকেইটা লৈ যাব। বাচ্চাটোৰ ডেট অফ বাৰ্থ চাৰ্টিফিকেটখন লৈ যাব, যদি আধাৰ কাৰ্ড আছে সেইখন লৈ যাব, পাছপৰ্ট ছাইজ ফটোখন, আৰু KYC অফ পেৰেণ্ট সেইখন লাগিব। KYC অফ পেৰেণ্টৰ লগত সংযুক্ত কৰিব লাগিব পেৰেণ্টৰ ডকুমেণ্ট, ফৰ এক্সাম্পল তেওঁৰ ভোটাৰ ID, পাছপৰ্ট, ৰেচন কাৰ্ড অথবা জব কাৰ্ড, যি ডকুমেণ্ট আছে ভেলিড ডকুমেণ্ট, সেই ভেলিড ডকুমেণ্ট, এই 4টা ডকুমেণ্ট লাগিব। প্ৰথম ডেট অফ বাৰ্থ, আধাৰ কাৰ্ড, পাছপৰ্ট ছাইজ ফটো, এণ্ড দেন KYC অফ দি পেৰেণ্ট, পেৰেণ্টৰ KYC। সামৰণিৰ আগতে এটা কথা আপোনালোকক কৈছোঁ যে যাৰ কাৰণে অনলাইন বেংক একাউণ্ট অপেন নহয়, আপোনালোক ফিজিকেলি ব্ৰাঞ্চত যাব লাগিব, গৈ একাউণ্ট খুলিব লাগিব। এইখিনিতে সামৰিছোঁ। যদি ভিডিঅ'টো ভাল লাগিছে, লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় হিন্দ।